হয়, গোৱালপাৰা জিলাৰ বিজেপিৰ সম্পাদিকা জোনালী নাথৰ হত্যাকাণ্ডৰ আজি এমাহ উকলি যোৱাৰ পাছতো কিন্তু ন্যায়ৰ অপেক্ষাত ৰৈ আছে পৰিয়াল তথা এই মাটিয়া অঞ্চলবাসী। আৰু এই মুহূৰ্তত মই জোনালী নাথৰ বাসগৃহত আছোঁ আৰু মোৰ লগত আছে জোনালী নাথৰ যি স্বামী তেখেত আছে, তেখেতৰ পৰা পোনে পোনে কথা পাতিব বিচাৰিম। মই আপোনাৰ কাষত আহিছোঁ, দেখা গৈছে আপোনাৰ পত্নী ইতিমধ্যে মৃত্যুৰ এমাহ পাৰ হৈ গ'ল, এতিয়ালৈকে কিন্তু আৰক্ষীৰ ফালৰ পৰা যি চাৰ্জশ্বীট, এই চাৰ্জশ্বীট কিন্তু এতিয়ালৈকে আদালত দিয়া নাই বা আপোনালোকে ন্যায়ৰ অপেক্ষাত ৰৈ আছে, কি ক'ব? ন্যায়ৰ অপেক্ষাত ৰৈ আছোঁ আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ আশাত মই ৰৈ আছোঁ। তেওঁ মোৰ কন্যাক ফোন কৰিছিল আৰু কথা দিছিল যে মা মই যাম, চিন্তা নকৰিবা, তোমাৰ বাপাক ক'বা মই যাই আছোঁ, মই সময় খুব ব্যস্ত, সময় পোৱা নাই, গতিকে সেই আশাতে ৰৈ আছোঁ। আৰু ইফালে আৰক্ষীয়ে কি তদন্ত কৰি আছে কৰি নাই আজিলৈকে মই কোনো খবৰ কোনো ধৰণৰ পোৱা নাই। আৰু মোৰ আৰু এটা আহ্বান আমাৰ উকিল সমাজলৈ, ভদ্ৰ উকিল সমাজলৈ, যিহেতু তেওঁলোকে আমাৰ ভাৰতৰ জ্যেষ্ঠ নাগৰিক বা সম্পত্তি, তেওঁলোকে যাতে এনেধৰণৰ নৃশংসভাৱে হত্যা কৰা নাৰীক, এজন নাৰীক হত্যা কৰা কেছ যাতে তেওঁলোকে ওকালতি নকৰে। দেখা গৈছে আজি এমাহ সাত দিন হৈ গ'ল, এমাহ পাৰ হৈ গ'ল, কিন্তু এতিয়ালৈকে আপোনালোকে ন্যায়ৰ অপেক্ষাত আছে বা আপোনাৰ আৰক্ষীয়ে কিন্তু এতিয়ালৈকে এই চাৰ্জশ্বীট, এই চাৰ্জশ্বীট কিন্তু এতিয়ালৈকে দাখিল কৰিব পৰা নাই। আপোনালোকে কিভাৱে মুকলি আকাশৰ তলত পুনৰ ঘূৰি আহিব নেকি? দুজন নিশ্চয় আহিব, তেওঁলোকে মুকলি আইনৰ সুৰঙালৈ তেওঁলোকে মুকলি তলত ঘূৰি আহিব। ঘূৰি আহি হয়তো মোক আৰু মোৰ মইনাক, যি আমি তিনিজন প্ৰাণী আছোঁ, তেওঁলোকো আমাকো হেৰি কৰিব নকৰিব বুলি আমি নৈ কৰিব নোৱাৰোঁ। জোনালী নাথ মৃত্যুৰ পাছত কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে তেখেত আপোনাৰ ঘৰৰ পৰিয়ালক ফোন কৰিছিল বা আপোনাৰ ছোৱালীক ফোন কৰিছিল, ফোন কৰি অহা কথা, কিন্তু আজিলৈকে কিন্তু এবাৰ মুখ্যমন্ত্ৰী অহা নাই। কিন্তু দেখা গৈছে দুই তিনিজন মন্ত্ৰী আহি পেলাই দায়িত্ব সমৰা সামৰিয়াবলৈ এটা অনুভৱ হয় নেকি? আহিছিল আমাৰ ভৱেশ কলিতা ছাৰো আহিছিল, সিংহাল ছাৰেতো মোৰ জ্যেষ্ঠ কন্যাৰ দায়িত্ব লৈছে পঢ়াত, তেওঁ পঢ়াক ভাল পায়, গতিকে নিশ্চয় তেওঁ ব্যক্তিগতভাৱে লৈছে। আৰু আমাৰ আংগুৰলতা বাইদেউ, নন্দিতা গাৰলছা বাইদেউ আহি মোৰ খবৰ লৈছিল, কিন্তু মোৰ সৰু মহিনাৰ বা মোৰ ঘৰখনৰ কোনো সঁহাৰি দিয়া নাই, তেওঁলোকে খবৰহে লৈছে ভাল মন্দ হেন তেন এইখিনি খবৰ লৈছে। কিন্তু ডাঙৰ ছোৱালীজনীৰ সিংহালধাৰীয়ে আৰু চৰকাৰৰ পৰম্পৰা মই কোনো ধৰণৰ সহায় পোৱা নাই। মই মুখ্যমন্ত্ৰীক কি আহ্বান জনাব? মই মুখ্যমন্ত্ৰী ছাৰক এইটাই আহ্বান জনাম যে একবাৰ দেখা কৰক আৰু মোৰ সৰু মইনাটা, আৰু মোৰ কাৰণে কিবা এটা আপুনি মোক পইচা দিব নালাগে, মোৰ সৰু মইনাটাৰ ভৱিষ্যত উজ্জ্বল যাতে ভৱিষ্যত কামনা কৰে, তেওঁলোকে আমাক একটা দিহা পৰামৰ্শ দি, আৰু মোৰো কিছুমান কথা ক'বলগীয়া আছে তাকে তেওঁ শুনে, সেইখিনিয়ে মোৰ আহ্বান আৰু এবাৰ অহাৰ কাৰণে। আৰক্ষীক কি অনুৰোধ জনাব, কিয়নো এমাহ পাৰ হৈ গ'ল এতিয়ালৈকে কিন্তু আৰক্ষীৰ ফালৰ পৰা এতিয়ালৈকে চাৰ্জশ্বীট দাখিল কৰিব পৰা নাই? আৰক্ষীক আহ্বান জনাম তেওঁলোকে কিয় চাৰ্জশ্বীট দাখিল কৰিব পৰা নাই, কি ত্ৰুটি পাইছে বা কিহত ৰখি আছে, কমপ্লিট বস্তু বাহিনীখিনি আমি জনামতে, কিন্তু এটা কথা আমি জনামতে মোবাইল উদ্ধাৰ হ'ল, মাৰা লাঠি কাঠৰ টুকুৰা উদ্ধাৰ হ'ল, বেগ উদ্ধাৰ হ'ল, আৰু ক'ত পৰিছে ক'ত পোৰা নাই সেইখিনিও উদ্ধাৰ, চাইখিনিও উদ্ধাৰ হ'ল, আৰু ইয়াতকৈ আৰক্ষীক আৰু কি প্ৰমাণ লাগে? গতিকে কিয় চাৰ্জশ্বীটখন লিখাত বা তৈয়াৰ কৰাত ইমান পলম হৈছে মই বুজিব পৰা নাই। নিশ্চয় ক'ব লাগিব এয়া আছিল যে জোনালী নাথৰ যে স্বামী, তেখেতে ইতিমধ্যে কৈছে যি দুজনে হত্যা কৰিছে সেই দুজন ইতিমধ্যে যি মুকলি আকাশত, পুনৰ মুকলি আকাশৰ তলত আহিব নেকি তাক লৈ চিন্তিত হৈ পৰিছে, কিয়নো যি গোৱালপাৰা জিলাৰ বিজেপিৰ সভানেত্ৰী যি জোনালী নাথৰ হত্যাকাণ্ডক লৈ পেলাই সমগ্ৰ অসমতে দেখা পায়, সমগ্ৰ ৰাজ্যতে এক চাঞ্চল্য সৃষ্টি হৈছে। তাৰ পাছত দেখা গৈছে যে জোনালী নাথৰ যি হত্যাকাণ্ডৰ লগত জড়িত দুজন লোকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি পেলাই জেলহাটৰ হাজতলৈ পেলাই প্ৰেৰণ কৰিছে, কিন্তু এমাহ উকলি যোৱাৰ পাছতো কিন্তু আজিলৈকে আৰক্ষীয়ে যি চাৰ্জশ্বীট দাখিল কৰিব পৰা নাই। এতিয়া পৰিয়ালৰ লোকে অপেক্ষাত আছে যি দুজন হত্যাকাৰী হত্যা কৰিছে তেওঁলোকক উচিত শাস্তি পাব, কিন্তু এতিয়ালৈকে কিন্তু আৰক্ষীয়ে যি চাৰ্জশ্বীট দাখিল কৰিব পৰা নাই তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে মাটিয়া অঞ্চলৰ লোক তথা যি ইয়াৰ ঘৰৰ পৰিয়াল। হয়।